নয়াগঞ্জৰ তামাৰহাট মুৰত হিলৰ সিন্ডিকেট চক্ৰৰ বিৰুদ্ধে অৱস্থান ধৰ্মঘট কৰি প্ৰতিবাদ তিনিটা কৈ ছাত্ৰ সংগঠনৰ ভাইপুতা মেৰামত কৰিব লাগিব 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 অভাৰলোডিং সিন্ডিকেট বন্ধ কৰিব লাগিব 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 সিন্ডিকেট চক্ৰ বন্ধ কৰাৰ লগতে সিন্ডিকেট চক্ৰৰ লগত জড়িত দুখীক কৰায়ত্ত কৰি কঠোৰ শাস্তিৰ দাবী তোলে আক্ৰাছো ছাত্ৰমূৰ্তি সংগ্ৰাম সমিতি আৰু দেখি গৰিয়া মৰিয়া নামৰ ছাত্ৰ সংগঠন তিনিটাই। দীৰ্ঘদিন ধৰি শ্ৰীৰামপুৰৰ পৰা গোলকঞ্জৰ সোণাশাল আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰলৈ চলিছে হিলৰ ডাম্পাৰৰ অভাৰলোডৰ সিন্ডিকেট। প্ৰতিদিনে তিনি নিশাই চলিছে শতাধিক ডাম্পাৰেৰে বি টি আই ডিৰ শ্ৰীৰামপুৰৰ পৰা হিলৰ অতিৰিক্ত বোজা কঢ়িয়াই লৈ যোৱা হয় গোলকঞ্জৰ সোণাশাল আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰলৈ। এই পথত কেইবাটাও আৰক্ষী থানা, আৰক্ষী চকী আৰু বন বিভাগৰ কাৰ্যালয় আছে, কিন্তু সকলো দেখি শুনিও নীৰৱ আৰক্ষী, বন বিভাগৰ লগতে ধুবুৰী পৰিবহণ বিভাগ। বিভিন্ন দল সংগঠনে এই বিষয়ে একাধিকবাৰ আৰক্ষী, বন বিভাগ আৰু পৰিবহণ বিভাগক অভিযোগ দিয়াৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ আৰক্ষী, বন বিভাগ আৰু পৰিবহণ বিভাগৰ বিৰুদ্ধে সেয়ে আজি পথ অৱৰোধ কৰি ছাত্ৰ সংগঠন তিনিটাই প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে দোষীক কৰায়ত্ত কৰি শাস্তি প্ৰদানৰ দাবী জনায়। প্ৰতিবাদকাৰীয়ে গোলকঞ্জ চক্ৰ বিষয়াৰ জৰিয়তে ধুবুৰী জিলা উপায়ুক্তলৈ এখন স্মাৰক পত্ৰও প্ৰদান কৰে। ইফালে অতিৰিক্ত বোজা কঢ়িওৱাৰ ফলত বৰকাপ্তনি পথৰ ওপৰত পুখুৰী সাদৃশ গাঁতৰ সৃষ্টি হৈ সঘনে সংঘটিত হৈছে পথ দুৰ্ঘটনা, ফলত ইতিমধ্যে বহুকেইজন লোক মৃত্যুমুখত পৰিবলগীয়া হৈছে। ধুবুৰী জিলা বহু দিনৰ পৰা উত্থাপিত হৈ আহিছে যে ডাম্পাৰ চেণ্টিকেট ইয়াত চলি আছে বা অভাৰলোডিঙৰ যিটো চেণ্টিকেট, এই চেণ্টিকেটটো চলি আছে। বিভিন্ন সময়ত আমি আন্দোলন কাৰ্যসূচী লৈছোঁ, বিভিন্ন সময়ত মিডিয়াত আমি ইতিমধ্যে উত্থাপিত কৰি আহিছোঁ, কিন্তু অহা সপ্তাহে কিছু বিভাগীয় যিবিলাক কৰ্তৃপক্ষ আছে তেওঁলোকে নিজৰ ভূমিকা পালন কৰাত আজি আমি পদপথ কাৰ্যসূচীৰ জৰিয়তে আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু আমাৰ জিলা উপায়ুক্তক আমি মানে জনাব বিচাৰিছোঁ যে অতি সোনকালে এই চেণ্টিকেটৰ লগত যিবিলাক জড়িত আছে তেওঁলোকক চিনাক্ত কৰি মানে চিনাক্ত কৰি তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু আমি ক'ব বিচাৰিছোঁ, আপোনালোকে জানে যে এই চেণ্টিকেটৰ লগত যিবিলাক ব্যক্তি জড়িত আছে তেওঁলোকক চিনাক্তকৰণ কৰি কঠোৰ পৰা কঠোৰ শাস্তি দিব লাগে। লগতে আমাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা হৈছে এই ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতি অতি শীঘ্ৰে কৰিব লাগে, এই ক্ষেত্ৰত আমি ইতিমধ্যে স্মাৰক পত্ৰত লিখিছোঁ। আৰু তাৰ লগতে যিটো ডাম্পাৰৰ যিটো দিনে দিনে যিটো স্পীড চৰকাৰে বান্ধি দিয়া যি নীতি নিয়মৰ এই স্পীড নিয়ন্ত্ৰণ কৰিব লাগে চৰকাৰে বা বিভাগীয় কৰ্তৃপক্ষে নিয়ন্ত্ৰণ কৰিব লাগে। হয়, আপোনালোকে জানে যে আমি বিভিন্ন সময়ত প্ৰশাসনক আমি অৱগত কৰিছিলোঁ, কিন্তু আমি দেখিবলৈ পাইছিলোঁ যে সকলো বিভাগীয় কৰ্তৃপক্ষই অকল প্ৰশাসনেই নহয় তেওঁলোকক আমি জনাৰ পিছতো তেওঁলোকে কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই বা বিভিন্ন এতিয়া ধৰক তেওঁলোকে কিয় দিয়া নাই, তেওঁলোকৰ এইটো কি আছে নাই সেইটো তেওঁলোকে বুজিব, কিন্তু আমি জনাৰ পিছতো কোনো ধৰণৰ গুৰুত্ব দিয়া নাই আমি এই ক'ব পাৰোঁ কি সন্দেহ। এইটো নিশ্চয় জানে বিভাগীয় যিবিলাক কৰ্তৃপক্ষ যিটো নিৰৱ ভূমিকা পালন কৰি আছে তেওঁলোকে হয়তো গোপন কিবা বুজাবুজি থাকিব লাগিব, নহ'লে কেনেকৈ দিনে নিশাই যি ডাম্পাৰ চাৰ্টিফিকেট চলিছে আজি ইমানবাৰ উত্থাপিত হোৱাৰ পিছতো কিয় বন্ধ হোৱা নাই, এই কথাটো আমি বাৰে বাৰে কিন্তু আমি সকিয়াই দিছোঁ। গতিকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ক'ব বিচাৰিছোঁ যে যিহেতু বিজেপি চৰকাৰখন শূন্য সহনশীলতাৰ কথা কয় দুৰ্নীতি, গতিকে আজি ইমান আমি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে অহা সাত দিনৰ ভিতৰত যদি এই চাৰ্টিফিকেটৰ লগত কোন কোন জড়িত আছে, কাৰ ছাত্ৰ ছাত্ৰ চলি আছে, এইটো বন্ধ হ'ব লাগে। ৰাজু শৰ্মাৰ নাম ইতিমধ্যে আমি উত্থাপন কৰিছিলোঁ, বৰ্তমান যিটো চেণ্টিকেট চলি আছে তেওঁলোকে আমি মেনেজ কৰা বুলি ইতিমধ্যে আমি গম পাইছোঁ বা জানিব পাৰিছোঁ, গতিকে তেওঁলোকৰ ওপৰত চৰকাৰে বা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আজি আমি দাবী উত্থাপন কৰিছোঁ। দাবী উত্থাপন কৰে তেওঁলোকে আইনৰ আওতালৈ নাহে, যদি আজি এই এই আন্দোলনৰ কাৰ্যসূচীৰ জৰিয়তে যদি তেওঁলোকে যদি তেওঁলোকে যদি মানে ব্যৱস্থা গ্ৰহণ নকৰে অনাগত দিনত আমি ডি চি অফিচ বা উপায়ুক্ত মহোদয় আমি গ্ৰেপ্তাৰ মানে কি কয় উপায়ুক্ত মহোদয়ৰ কাৰ্যালয় ক্লিয়াৰ কৰিবলৈ আমি বাধ্য হ'ম, এই কথাটো আমি আজি আমাৰ উপায়ুক্ত মহোদয় আমি সকিয়াই দিছোঁ। আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ক'ব বিচাৰিছোঁ যে এই ডাম্পাৰ দিনে নিশাই যোৱাৰ ফলত যি ৰাষ্ট্ৰীয় ঘাইপথ আছে বাৰে বাৰে কিন্তু আজি ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা দুৰৱস্থা হৈছে। আৰু আপোনালোকে জানে আজি পুৱাতে
এজন বাইকারই আমাৰ বক্সিৰটোৰ তেওঁ আজি ডাম্পাৰৰ খুন্দাতে পুৱাতে কিন্তু আমাৰ স্পটত এজন মৃত্যু হৈছে আৰু এজন অসমৰ চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে গতিকে আৰু যিটো ডিকে ৰোড আছে এই ডিকে ৰোডৰ দুই কাষে যিটো বান্ধ দিব লাগে এই বান্ধটো অতি গুৰুত্ব দিব লাগে আৰু ডাম্পাৰে কিন্তু জনসাধাৰণক কিন্তু কুকুৰ চিয়ালৰ দৰে ব্যৱহাৰ কৰে কাৰণ তেওঁলোকে যিটো মেনেজ কৰি আছে না তেওঁক কাষে লৈ নকৰে কেপ নকৰে গতিকে জনসাধাৰণক এনেকুৱা কৰি ডাম্পাৰ স্পীডত যায় যাৰ বাবে কিন্তু বহু দিনে দুৰ্ঘটনাত পতিত হৈ মৃত্যুৰ মুখত পৰিব লগা হৈছে পতিত হ'ব লগা হৈছে গতিকে এয়াই আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু উপযুক্ত মহোদয়ক আজি এই জৰিয়তে আমি স্মাৰক পত্ৰ দিম আৰু ইয়াৰ জৰিয়তে আমি অৱগত কৰিব বিচাৰিছোঁ ধন্যবাদ শ্ৰীৰামপুৰ শংকৰ নদীৰ পৰা অবলৰে শিল প্ৰতিদিনে শ শ ডাম্পাৰ আহি আছে এই আহি ইণ্টাৰনেশ্যনেল মাৰ্কেটত মালবিলাক দি আছে তাৰপৰা বাংলাদেশ সৰবৰাহ কৰিছে আমি বহুদিন ধৰি মাত মাতি থকা সত্ত্বেও চেণ্ডিকেট ৰাস্তাটো বন্ধ হোৱা নাই আপোনালোকে দেখিছে যে যদি আণ্ডাৰলত 5 CM যাব লাগে অৰ্থাৎ 15 টন কিন্তু যাই আছে 26 CM 15 টনৰ বেছি আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক ধিক্কার জনাইছোঁ বন পৰিবহণ বিভাগ ধিক্কার জনাইছোঁ ধুবুৰী জিলা প্ৰশাসন বিষয়ক ধিক্কার জনাইছোঁ আপোনালোকে দেখিছে যে ইয়াত আমাৰ সন্দেহ দেখিছে যে ইয়াত ডাঙৰ এটা ব্ৰড চেণ্ডিকেটাৰ চলি আছে নহ'লে কেনেকৈ ডেইলি প্ৰতিদিনে শ শ ডাম্পাৰ অবলটেড গৈ আছে আমাৰ সন্দেহ দেখিছে আৰু ইয়াৰ লগত কিছুমান মাফিয়া জড়িত হৈ আছে মাফিয়াবিলাকৰ নাম নিচত চাঙৰ খাইছে কিন্তু তথাপিও এৰেষ্ট কৰা নাই আপোনালোকে দেখিছে যে কি কয় লতিবৰ নামটো চাঙৰ খাইছে তাৰপিছত আলেবৰ নামটো চাঙৰ খাইছে আৰু ৰাজু শৰ্মাৰ নামটো চাঙৰ খাইছে তাৰপিছত লোহিত নামদাৰী নিক নামটো EMA হয় তেওঁৰ নামটো চাঙৰ খাইছে কিন্তু এতিয়ালৈকে এৰেষ্ট কৰা নাই আমি দাবী কৰিছোঁ ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে যে যদি শিলৰ বেয়া যদি চলি থাকে অসম চৰকাৰৰ নিয়ম অনুসৰি যাব লাগে আৰু MBI ইয়াত এটা চেণ্ডিকেট ইয়াত এটা চেক গেট বহাব লাগে MBI অসম চৰকাৰ যদি স্বচ্ছতা আছে এই চেণ্ডিকেট ৰাস্তাটো বন্ধ কৰি দেখুৱাব লাগে নহ'লে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে কিন্তু ভৱিষ্যতে ভয়াৱহভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম কাৰণ আপোনালোকে দেখিছে যে ধুবুৰী জিলাৰ নাম ক'লেই চেণ্ডিকেট ৰাস্তা অমুক চমুক তমুক ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিলোঁ আৰু দুটা ভাতৃ সংগঠন আছিলে কিন্তু আমি ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আমি প্ৰথমত প্ৰতিবাদ সাব্যস্ত কৰিলোঁ আজি আমি বহুদিন ধৰি ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে মাত মাতি আছোঁ আৰু অনাগত দিনত আমি বেলেগ সংগঠনৰ কথা নকওঁ আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে মাত মাতি আছোঁ অনাগত দিনত যদি অবলৰে শিল ডাম্পাৰ যোৱা বন্ধ নহয় আমি মাত মাতি যাম।